নমস্কার ভিডিওটো এতিয়াৰ পৰা ষ্টাৰ্ট কৰিছো ওয়ার্ক আউট কৰি এক্সারসাইজ কৰি আহিলো আৰু ইয়াতে ৰাস্তা চেনেকে বজাৰ কৰিছো সবজি বজাৰ আৰু এই কল এফালে ললু সবজি এফালে কল লৈ আছো বজাৰ কৰা হল সবজি ললু আৰু মালবুক খল ললু এতিয়া যাও অবস্থা একেবাৰে বেয়া মোৰ বেছিকে গাম লাগিছে মাৰ ইমান ভাম লাগিছে অ তাইৰ বেছি লাগি হলো ঘামি জামি আদায় আৰু ঘৰলৈ আহি পালোঁ ইমানে গৰম ঘাম উঠিছে খোজকাঢ়ি আহিছোঁ আৰু ইফালে নিয়ে মোক হেল্প কৰি ইফালে চব্জি কাটি দি আছে ভাতো বহালে ন দেৰি হৈ গ'ল আজি ভাত বহাই দিছে দালি বহাইছে চব্জি কাটি দিছে এতিয়া মই গা চা ধুই চব্জি এটা বনাওঁ এইফালে ভাজি এটা বনাব আৰু গুল আৰু শুকান মাছ খাব বোলে আজি এইটো বনাম আৰু বেটা দুইটা এইফালে খেলি আছে হাই কৈ দিছোঁ অ বেটা পঢ়িছিলে বোলে আজি এয়া বহি দলিয়াই পেলাই থৈছে এ বি চি ডি কৰিছিলা অ এইফালে এ বি চি পঢ়িছিলা হাই কৈ দেচোন অ হাই কৈছে দেই ইমান ধুনীয়াকে মৰম লগাকে আদি বেটায়ে বেটা মাম খাবা পঢ়িবা বুলি ক'লে অঁ কয় আৰু এইফালে কি কি আনিলোঁ চাওঁ এতিয়া চব্জি এইফালে বুল আনিলোঁ আৰু নগা ধনিয়া এইফালে কি কল আনিছোঁ বেটা চা তোমালোকৰ কাৰণে কি কল আনিছোঁ এয়া বিম কল আনিছোঁ বিম কল বহুত বছৰ মানে আজিকালি এইবিলাক লোকেল বস্তু নাপায় বিম কল এয়া আনিছোঁ বিম কল আনিলাক দোকানীলে এইফালে মনোহৰ মালভোগ কল হয় বহুত বছৰ হয় এনেকৈ লোকেল বস্তু নাপায় সেইটো কাৰণে লোকেল দেখাৰ কাৰণে আনিলোঁ বেটাতে খাব আৰু ন বেটা কল খাব লাগে মানুহে কল খালে ভাল হয় হাতীৰ মান এনেকৈ পঢ়িছিলোঁ সৰুতে কল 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 এবিধ ফল কল খালে গাত হয় কি হাতীৰ মান বল এয়া এতিয়া মই গা নোধোৱাৰ আগতে এগিলাচ গৰম পানীৰ লগত নেমু পানী খাই লওঁ বনাই গৰম পানীৰ লগত নেমু পানী এগিলাচ খাই লওঁ বনাই এতিয়া কাম বন কৰোঁ আৰু গা চা ধুই ভাত পানীত লাগি যাওঁ আৰু ইফালে নেমু পানী বনালেও এতিয়া খাই লওঁ এই বেটাই ডিষ্টাৰ্ব কৰি আছে নকৰিবা বেটা এনেকৈ এতিয়া মাক এগিলাচ দিওঁ আৰু মই এইফালে ডাঙৰ মকেতে খাই দিওঁ এনেকৈ মিটাও বেটাও ক'লি এয়া খাই লওঁ এয়া মা লওক গৰম পানী এয়া লওক এয়া মাক দিলোঁ এতিয়া মই খাই লওঁ মদ জাখে টেঙা তুমি খাবা মোক নেমু পানী বনাই দিছে দেই বেটা নকৰিবা এনেকৈ এইফালে বেটাই দে মই খাম আমি খাব দে নেমু পানী পোৱা হৈ গ'ল এতিয়া গাহৰি দানা দিলোঁ ৰাতি বহুতেই ৰাতি হৈ গ'ল হ'লে গাহৰিটো ইমান বেচেৰা দিনত দিছোঁ হ'লে এতিয়া ৰাতিটো এবাৰ দিব লাগে নিদিয়াকৈ গৈছিলে এতিয়া দি লওঁ বুচি ৰাখিছোঁ ইয়াৰ পৰা বুচি লৈ লওঁ এনেকৈ এটাই গাই আছে বেছি নাই এইটো পোৱালি দিব হৈছে আৰু কেইদিনমানে লাগিব আৰু কেইদিনমান দিব আৰু সিমানখিনি হৈ যাব ইফালে গাহৰি দানা দিয়া হৈ গ'ল আৰু ইফালে প্লামৰ গুটি নৰা বগৰী বুলি কওঁ আমি সিদিনা মায়ে আনিছিলে ডাঙৰ ডাঙৰ ইমানেই খাবলৈ টেষ্টি আছিলে কেতিয়াবাৰ পৰা পাৰি থ'ম বুলি ভাবিছিলোঁ আজিয়ে পাৰি দিওঁ আৰু ইয়াতে এনেকৈ উঠিলে ৰুম আৰু সেইটো যদিহে গজে ৰুম আৰু ইফালে সেনেকৈ পাৰি থৈ লওঁ এতিয়া গা চাদু এফালে মই গা চাদু ৰেডি হ'লোঁ প্ৰেছ হ'লোঁ এতিয়া ঘৰৰ সকলোৰ কাৰণে খাবলৈ বনাই লওঁ আজি মই বনাম ভোল আৰু এইফালে শুকান মাছ আৰু ভোল বনাম এইফালে লৈছোঁ পাঁচটামান ভোল আৰু এইফালে শুকান মাছ আজি শুকান মাছ আৰু বুলৰ তৰকাৰী বনাম আপোনালোকে চাই থাকিব ভিডিঅ'টো এতিয়া বুলৰ বাকলিকে ধুনীয়াকৈ চুচি লওঁ ভালদৰে এইফালে তেল অকণমান দি লৈছোঁ আগতে এই মাছখিনি অকণমান ফ্ৰাই কৰি লওঁ বেছি নহয় অকণমান ফ্ৰাই কৰিম এই মাছৰ এই শুকান মাছৰ গোন্ধ থাকে যে এইটো গুচাওঁ এইটো মানে অকণমান ভাজি লৈছোঁ ফ্ৰাই কৰিছোঁ এতিয়া এইটো ওলাওঁ লওঁ ওলাই লওঁ এইটো এতিয়া এইফালে এতিয়া ওলাই লওঁ মাছখিনি এনেকৈ ইয়াতে মাজ বজা কেৰাহীতে মই তেল বেছি অকণমান দি দিলোঁগৈ
এতিয়া ভুলকিনি বাজি ল'ম, ভুলকিনি এইফালে মই দি ল'ম পাঁচশ পিঁয়াজখিনি। ইয়াত পিঁয়াজখিনি ৰংচুৱা হৈ গ'ল, এতিয়া ভুলকিনি দি দিম। এইফালে চব্জিখিনি দি দিলোঁ, লগাই দিম ভালদৰে। এয়া ভুলকিনি আদা সিজিছে আৰু, এইফালে জহা বুল হয়, ইমানেই ধুনীয়া মানে গোন্ধ আহিছে জহা বুলৰ গোন্ধটো। এতিয়া অকণমান সিজিব দিলোঁ আৰু অকণমান সময়, এইফালে বুলটো সিজিব। এতিয়া ইয়াতে মই মাছখিনি দি দিওঁ, ইয়াতে শুকানকৈ বনাম, পানী নিদিওঁ। যিমানখিনি চব্জিৰে পানী ওলাব ভুলখিনিৰ পৰা, এইখিনি পানী দিয়ে মাছখিনি সিজিব। এইফালে ধুনীয়াকৈ চব্জি উঠলি আছে, হৈ গ'ল। এতিয়া নমাই দিওঁ গেছখিনি, মাছখিনি ধুনীয়াকৈ সিজিব। এয়া ভাজি শুকানকৈ ভাজিছোঁ। এইফালে মোৰ অচ হৈ গ'ল, ইয়াতে ভাত খাব ঘৰৰ মানুহকেইটা, মই অচ খাম। মোৰ অটছ হৈ গ'ল, আজি ইয়াতে মই এনেকৈ তিয় অকণমান দি খাওঁ। এনেকৈ ওপৰত কেইটামান দি দিছোঁ, এনেকৈ এইটো মিক্স কৰি ল'ম ভালকৈ, আৰু ওপৰত কেইটামান দি দিওঁ। তিয় হৈ গ'ল, সেই ওপৰত কেইটামান দি দিছোঁ এনেকৈ। এইটোৱে খাওঁ আৰু, খাইছোঁ আৰু আমি। এফালে ৰাইজে ভাত খাই আছে।